এই সমগ্র বিষয়টো আপুনি উল্লেখ করা এই বিষয়টো সন্দৰ্ভত কিন্তু যোৰহাট আৰক্ষীয়ে বৰ্তমান সময়ত কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই। মই প্ৰথমে ভুগদু আৰক্ষী চকীৰ এগৰাকী মহিলা আৰক্ষী বিষয়া, ভাৰপ্ৰাপ্ত মহিলা আৰক্ষী বিষয়া বৰ্ণালী গোহাই যদি কথা কওঁ, বৰ্ণালী গোহাইৰ অধীনত আচলতে কেতিয়াবা যদি ভুগদু আৰক্ষী চকীৰ লকআপৰ পৰা আসামী পলায় কেতিয়াবা আকৌ কোনো গোচৰ বৰ্ণালী গোহাঁয়ে ৰুজুৱেই নকৰে। সৌ সিদিনা মেলেঙৰ এটা ঘটনা, মেলেঙত কিছু সামগ্ৰী চুৰি হৈছিল, টেক্টৰ বেটেৰী জাতীয় কিছু সামগ্ৰী চুৰি হৈছিল। পৰৱৰ্তী সময়ত এইগৰাকী বৰ্ণালী গোহাঁইৰ ওচৰত ভুক্তভোগী সেইগৰাকী ব্যক্তিয়ে এজাহাৰ দাখিল কৰিছিল আৰু সেই এজাহাৰৰ কিন্তু কোনো ধৰণৰ বৰ্ণালী গোহাঁয়ে গুৰুত্ব নিদিলে। বৰঞ্চ সেই যিগৰাকী ভুক্তভোগী, সেই ভুক্তভোগীগৰাকীয়ে ডেম্পে ডেম্পে নিজৰ টেক্টৰৰ বেটেৰী বিচাৰি শেষত ডেম্পৰ পৰা নিজেই 1900 টকাত কিনি পুনৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰি ক্ষমা কৰিব আৰক্ষী চকীত সামগ্ৰীটো তেওঁলোকে দিব লগা হৈছে। এনে এটা পৰিস্থিতি ভুগদু আৰক্ষী চকীত বৰ্তমান হৈছে। তাৰ পাছতে এইগৰাকী বৰ্ণালী গোহাঁইৰ বিৰুদ্ধে এইটো গুৰুতৰ অভিযোগ, কিয়নো কোলাত এগৰাকী মহিলাই দুমহীয়া এটি দেৱশিশু লৈ আছিল। সেই দেৱশিশুটিক লৈ থকা অৱস্থাতে আচলতে মহিলাগৰাকীক প্ৰহাৰ কৰা হৈছিল আৰু মহিলাগৰাকীৰ গালত মৰা এটা চৰ মহিলাগৰাকীৰ গালত নপৰি শিশুটিৰ মূৰত পৰিছিল। যথেষ্ট অংশ শিশুটিৰ মূৰৰ পাছফালে ফুলি আছে। আৰু ঘটনা অনুসৰি কালি যেতিয়া আচলতে দিনৰ ভাগতে বৰ্ণালী গোহাঁই আৰু ভুগদু আৰক্ষীৰ এটা দল বৰিগাঁও অঞ্চললৈ গৈছিল, এজন অভিযুক্ত লগত আছিল, হয়তো ড্ৰাগছৰ কিছু সন্ধানত বৰ্ণালী গোহাঁই আৰু আৰক্ষীৰ দলটো সেই গৃহটোলৈ গৈছিল, ডিম্পী দাস নামৰ মহিলাগৰাকীৰ গৃহলৈ গৈছিল। কিন্তু সেই প্ৰথমে যদি আপুনি ড্ৰাগছৰ কিবা প্ৰসংগটো আনিবলৈ যায়, ড্ৰাগছৰ বিষয়ে আৰক্ষীয়ে তদন্ত কৰিছে, সেইটো খুব ভাল পদক্ষেপ, সেইটো সকলোৱে আদৰণি জনাইছে। কিন্তু ড্ৰাগছৰ সেই ড্ৰাগছ যিটো ব্যৱসায়ী আচলতে আৰক্ষীয়ে আটক কৰিছিল, সেই ব্যৱসায়ীটোৱে কৈছিল হেনো সেইগৰাকী ডিম্পী দাস নামৰ যিগৰাকী মহিলাক কালি ভুক্তভোগী সেই মহিলাগৰাকীৰ গৃহৰ পৰাই ড্ৰাগছ পায় বুলি সেই অভিযুক্তকে কৈছিল। আৰু সেই অভিযুক্তটোৰ কথা মতে আচলতে বৰ্ণালী গোহাঁই আৰু আৰক্ষীৰ এটা দল এই গৃহটোত উপস্থিত হৈছিল আৰু ডিম্পী দাস কোন হয় সেই প্ৰসংগ উত্থাপন কৰিছিল। তেতিয়া মহিলাগৰাকীয়ে নিজে উল্লেখ কৰিছিল যে ময়ে ডিম্পী দাস, কিবা আছে যদি কওঁ। তেতিয়া এইগৰাকী আৰক্ষী বিষয়া, মহিলা আৰক্ষী বিষয়াই কোনো কথাতে গুৰুত্ব নিদি প্ৰথম অৱস্থাত আচবাব লণ্ড ভণ্ড কৰিলে। তেওঁ হয়তো সেই অভিযুক্তটোৰ কথা মতে ড্ৰাগছ পাব পাৰোঁ বুলি সেই গৃহটোত তালাচী চলালে, লণ্ড ভণ্ড কৰি এফালৰ পৰা সকলো সামগ্ৰী লণ্ড ভণ্ড কৰা হ'ল, কিন্তু তাত কোনো ধৰণৰ কোনো পাপৰি মই সেইটোৱে প্ৰসংগ ক'বলৈ লৈছো, তাত কিন্তু কোনো জাতীয় একো সামগ্ৰী আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম নহ'ল। তাৰ পাছতে মহিলাগৰাকীক উপযুপৰি প্ৰহাৰ কৰা হ'ল। মহিলাগৰাকীক কেৱল এইগৰাকী মহিলা আৰক্ষী বিষয়াই এটাই কথাই কৈছে, ড্ৰাগছ ক'ত আছে লুকুৱাই থৈছ উলিয়াই দিয়ে। এইটো প্ৰশ্নে মহিলাগৰাকীক তেওঁ কৈ আছে, কিন্তু মহিলাগৰাকীয়ে কৈছে যে মোৰ ওচৰত ড্ৰাগছ নাই, মই দিম ক'ৰ পৰা। আৰু তাৰ পাছতে তেওঁলোকৰ মাজত কথাৰ কটাকটি হোৱাৰ পাছতেই মহিলাগৰাকী কিন্তু উপৰজুপুৰি পহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। মহিলাগৰাকীক কেইবাচৰ দিয়ে গুৰ মৰা বুলিও অভিযোগ উত্থাপন হৈছে আৰু এটা চৰ মহিলাগৰাকীৰ গালত নপৰি সেই শিশুটিৰ মূৰৰ পাছফালে পৰে। আৰু তাৰ পাছতেই শিশুটিক লৈ আচলতে মহিলাগৰাকীয়ে যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়লৈ গ'ল। চিকিৎসালয়ত চিকিৎসকে শিশুটিক ভৰ্তি কৰাৰ পৰামৰ্শ দিছিল যদিও মহিলাগৰাকী অকলশৰীয়া। মহিলাগৰাকী অকলশৰীয়া হোৱাৰ বাবে কালিৰ নিশা শিশুটিক যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত ভৰ্তি কৰিব নোৱাৰিলে। আৰু পৰৱৰ্তী সময়ত আচলতে যোৰহাট সদৰ থানাত এই ভুক্তভোগী মহিলাগৰাকী উপস্থিত হৈ সদৰ আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিলে। সেই সময়ত আচলতে যোৰহাট সদৰ থানাৰ ছেকেণ্ড অফিচাৰ গৰাকী থানাত আছিল আৰু অফিচাৰ গৰাকীয়ে কেৱল মাত্ৰ এজাহাৰখন লৈ ইয়াৰ তদন্ত কৰিম, ব্যৱস্থা ল'ম বুলি কৈয়ে দায়িত্ব সাৱৰি ৰাখিলে। কালিৰ নিশা কিন্তু এই শিশুটিক যে আৰক্ষীৰ তৰফৰ পৰাও স্বাস্থ্য পৰীক্ষা কৰিব লাগে সেয়া কিন্তু সামান্য তেওঁলোকে দায়িত্বটো পালন নকৰিলে। চোৱা চিতা কৰিব হ'ব বুলি মহিলাগৰাকীক যাবলৈ দিলে আৰু শিশুটিক যতন ল'ব বুলি সেই কেইষাৰিমান মাত্ৰ বাক্য কৈয়ে দায়িত্ব সামৰিলে কালিৰ দিনটোত। আজি যে এই ঘটনাটো কেনেধৰণে আৰক্ষীয়ে তদন্ত কৰে, এইগৰাকী মহিলা আৰক্ষী বিষয়াৰ বিৰুদ্ধে আৰক্ষীয়ে কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু পাপৰি লক্ষণীয় হ'ব। কিয়নো যোৰহাট সদৰ থানাৰ আৰক্ষী বিষয়াৰ বিৰুদ্ধে বহু অভিযোগ আছে। কেতিয়াবা আচলতে তেওঁলোকে এজাহাৰ যেতিয়া ভুক্তভোগীয়ে এজাহাৰ দাখিল কৰিবলৈ যায় সেই এজাহাৰো কিন্তু ৰুজু নকৰে যোৰহাট সদৰ থানাত। পৰৱৰ্তী সময়ত ভুক্তভোগীয়ে আৰক্ষী অধীক্ষকৰ কাষ চাপিবলগীয়া হয়। আৰক্ষী অধীক্ষকে যদি কৰিব এই কাৰণেই লাগিব, কালিৰ দিনটোতো মুখ্যমন্ত্ৰীগৰাকীয়ে এক প্ৰকাৰ কাঢ়া নিৰ্দেশনা দিছে, ডিজিপি গৰাকীৰো সেই কাঢ়া নিৰ্দেশনা আছে। যদি কোনোবাই ক'ৰবাত এনেধৰণৰ আৰক্ষী বিষয়াই
জনসাধারণের হইতে এনে ধরনের ব্যবহার করে কোনো যদি আইন হাতত তুলি লয় প্রহার করে তেতিয়াহলে এসমূহ আর সহ্য করা নহব কিয়নো সদায় আরক্ষী কই থাকা হয়েছে যে পিপুল ফ্র্যাঙ্কলি হব লাগে কিন্তু সেয়া এটা দেখবলে পো না যায় মই আকো সেভাবে কইছো যে প্রিয়ঙ্কা ভার্গব বরবরার যে ঘটনা সংঘটিত হল ক্যামেরা অন আছিল বাবে আজি সেই ঘটনাটি পোহরলে আহিছে আর সেই ঘটনাটির পাছত যোরহাটত যে ঘটনা সংঘটিত হয়েছে এটা আপনি জানাইছে নাজিরাত যে ঘটনা সংঘটিত হয়েছে ভুক্তভোগী অন্তত মুখ খুলিবর কারণে সেই সাহসখন পাইছে নহলে সেই পোশাকযোরত থাকা বাবে সর্বসাধারণে সেই সাহস কোনে করিব নোৱাৰে প্রিয়ঙ্কা তারপরে চাও ভার্গব বরবরা যে কাহিনী সেই সমগ্র ভিডিওটো হয়তো সামাজিক মাধ্যমত ভাইরাল হয়েছিল বা বিভিন্ন সংবাদ মাধ্যমত ভাইরাল হয়েছিল তার পাছতেই হয়তো ভার্গব বরবরা নামৰ সেইগৰাকী আরক্ষী বিষয়ায় শাস্তি পালে কিন্তু এতিয়া যদি এই প্রসঙ্গটো চোৱা হয় যোৰহাটৰ প্রসঙ্গতে এগৰাকী শিশু কাছতে প্রহার করা হয়েছে মহিলাগৰাকীৰ গালত মৰা চৰ শিশুটির গাত লাগি যথেষ্ট পরিমাণে আঘাত প্রাপ্ত হয়েছে সেয়া হয়তো আরক্ষীয়ে প্রমাণ বিচাৰিব আরক্ষীয়ে হয়তো প্রমাণ বিচাৰিব আৰু আরক্ষীয়ে যোৰহাট আৰক্ষীৰ এটা সতনাম আছে যে যোৰহাট আৰক্ষীয়ে কেতিয়াও আৰক্ষী বিষয়ৰ ওপৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে বা শাস্তিমূলকভাৱেও কোনো ধৰণৰ ব্যৱস্থা নলয় বা দুখ আচলতে যদিহে আৰক্ষীৰ দুখ হয় সেয়া কিন্তু যোৰহাট আৰক্ষীয়ে যৎপৰোনাস্তি ঢাকিবলৈ চেষ্টা কৰে এয়া কিন্তু যোৰহাট আৰক্ষীৰ বিৰুদ্ধে পূৰ্বৰ পৰাই অভিযোগ আৰু কালিৰ নিশা যিটো ঘটনা হ'ল কালি দিনৰ ভাগত যিটো ঘটনা হ'ল আচলতে শিশুটিক দুমহীয়া শিশুটিক প্ৰহাৰ কৰা হ'ল এই সমগ্ৰ ঘটনাটো হয়তো আৰক্ষীয়ে প্ৰমাণ বিচাৰিব আৰক্ষীয়ে নিশ্চয়কৈ ক'ব যে হয়তো প্ৰমাণ নাপালে চিকিৎসালয়লৈ নিছিল তাৰ কোনো কাগজ পত্ৰ প্ৰমাণ হিচাপে তেওঁলোকে লগত নিশ্চিতভাৱে ৰাখিব সেইখিনি তেওঁলোকে হয়তো থানাত জমা দিছে সদৰ থানাত চাওক পপৰি মহিলাগৰাকীৰ লগত আমি যেতিয়া কথা পাতিছিলো আমি জে এম চি এইচতে মহিলাগৰাকীৰ লগত কথা পাতিছিলো আৰু আমাৰ হাততো প্ৰমাণ আছে যে মহিলাগৰাকীৰ শিশুটি সেই দুমহীয়া শিশুটিয়ে আঘাত পোৱাটো হয় আৰু চিকিৎসকে পৰামৰ্শ আগবঢ়াইছে কেইবাটাও পৰীক্ষা কৰিবলৈ দিছে সেই ইমান চিকিৎসকে ইমান পরামর্শ আগবহার পাছতো কিন্তু যোৰহাট সদর থানার আরক্ষী এগৰাকী আরক্ষীও পুনৰবাৰ শিশুটিক স্বাস্থ্য পরীক্ষা কৰিব লাগে বা চিকিৎসকৰ সৈতে কথা পাতিব লাগে কিবা গুরুতরভাবে শিশুটি জখম হৈছে নেকি সেই সন্দৰ্ভত কিন্তু যোৰহাট আরক্ষী সেই কোনো তেওঁলোকে দায়িত্ব পালন কালির দিনটোত নকৰিলে আজি ঘটনা এতিয়া কেনে মূৰ লয় আরক্ষী তদন্ত প্রক্রিয়া কেনেদৰে আগুৱাই নিয়ে এইগৰাকী মহিলা আরক্ষী বিষয়ার বিরুদ্ধে ব্যবস্থা লয় নে আরক্ষীয়ে আগৰ দৰে দুখ ঢাকিবলৈ চেষ্টা কৰে কিন্তু পরবর্তী সময়তে লক্ষণীয় হব। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।